নমস্কাৰ বন্ধুসকল আমাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজিৰ দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাখি ফল আজি ইংৰাজী দুহেজাৰ চৌবিছ চনৰ জানুৱাৰী মাহৰ চাৰি তাৰিখ আৰু অসমীয়া পুহ মাহৰ ওঠৰ তাৰিখ আজি বৃহস্পতিবাৰে কৃষ্ণপক্ষ অষ্টমী তিথি আৰু হস্তা নক্ষত্ৰ আজি জন্ম হ'লে জাতক জাতিকাৰ কন্যাৰাশি শুদ্ধ বৰ্ণ আৰু দেৱগণ হ'ব আৰু যদি আজি আধ্যায়িত হয় তেতিয়া বেচাযোগ হ'ব যাত্ৰা আৰু শুভকৰ্মৰ বাবে আজিৰ দিনটো ভাল নহয় খাদ্যত আজি তেল নাৰিকল মাছ মাংস আদি নিষিদ্ধ আপোনাৰ আজিৰ দিনটো সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ প্ৰথমতে মেঘ ৰাখি আপোনাৰ আজিৰ ভ্ৰমণ সফলতা আৰু আনন্দেৰে ভৰা হ'ব আপোনাৰ অৱৰ্তমানতো কৰ্মৰ পৰিৱেশ সুচাৰুৰূপে সম্পন্ন হ'ব আৰু আপোনাৰ সন্তুষ্টিও থাকিব শিক্ষাৰ্থীয়ে গুৰুজনৰ প্ৰশংসা আৰু পৰামৰ্শত অনুপ্ৰাণিত হ'ব কিন্তু আপোনাৰ ভুল সিদ্ধান্ত গ্ৰহণৰ ফলত কোনো দিশত ক্ষতিগ্ৰস্ত নহ'বলৈ আপুনি সাৱধানতাও ল'ব লাগিব আপোনাৰ মটৰ লগত আজি প্ৰিয়জনৰ মটৰ মিল নাথাকিব যাৰ ফলত ভুল বুজাবুজি নহবলৈ আপুনি নিজৰ আত্মবিশ্বাস বঢ়াব লাগিব গৃহত ধনৰ লেনদেনৰ সময়ত ক্ষতিগ্ৰস্ত নহবলৈ সাৱধানতা লওক পুত্ৰ কন্যাৰ সৌভাগ্যই গৃহসুখ বৃদ্ধি কৰাৰ লগতে সমাজত আপোনাৰ মান বঢ়াব আপোনাৰ আজি ৰঙা ৰং আৰু এক সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ বিষ ৰাখিলৈ কৰ্মক্ষেত্ৰত জ্যেষ্ঠজনৰ পৰা পোৱা সন্মান আৰু প্ৰশংসাই আপোনাক এটা উৎসাহপূৰ্ণ দিন অনুভৱ কৰাব কিন্তু স্বাস্থ্যজনিত সমস্যা আৰু আৰ্থিক কাৰণত আপোনাৰ মনো কষ্ট হোৱাৰ আশংকা শিক্ষাৰ্থীয়ে কোনো কাৰণত জ্যেষ্ঠজনৰ চাপ কিছু পৰিমাণে সহ্য কৰিব লাগিব মান সন্মানৰ প্ৰশ্ন উত্থাপন হব পৰা যিকোনো অপ্ৰীতিকৰ পৰিৱেশত আজি প্ৰৱেশ নহবলৈও আপুনি সাৱধানতা লোৱা আৱশ্যক আনহাতে শিক্ষাত থকা সফলতাই আপোনাক উৎসাহিত কৰাৰ লগতে আপোনাৰ আত্মীয়কো আনন্দত ৰাখিব প্ৰেমৰ দিশত আজিৰ দিনটোত নিৰাশা আপোনাৰ হাতত লাগিব পাৰে লাগিলেও সংযোগত প্ৰিয়জনৰ উপস্থিতি অনুভৱ কৰিব পাৰিব বিভিন্ন গৃহ সমস্যাই আপোনাক আজি মানসিকভাৱে ব্যস্ত ৰাখিব আৰ্থিক সমস্যাৰ বাবে আপোনজনক আপুনি প্ৰতিশ্ৰুতি দিব লগা হব আপোনাৰ আজি কলা ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰঙাৰো তিনি সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহো মিথুন ৰাখিলৈ কৰ্মৰ পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণত থাকিলেও একাধিক অতিৰিক্ত কৰ্মৰ চাপ আৰু কিছুমান ব্যক্তিগত সমস্যাই আপোনাৰ মানসিক ব্যস্ততা বঢ়াব কিন্তু ক্ষমতা আৰু উচ্চ স্থান লাভত আপোনাৰ সন্তুষ্টিও থাকিব সামাজিক উন্নয়নমূলক কৰ্মত অংশগ্ৰহণ কৰি ছাত্ৰ ছাত্ৰীসকলে নিজকে নতুন অভিজ্ঞতাৰে সমৃদ্ধ কৰিব পাৰিব আজি আপুনি গুৰুজনৰ পৰাও প্ৰশংসিত হ'ব কোনো মাংগলিক অনুষ্ঠানত প্ৰিয়জনৰ সংগত কিছু উন্নত সময় অতিবাহিত কৰি আনন্দিত হ'ব পাৰিব বিশেষ সম্পদ ক্ৰয় কৰিও আপুনি আজি আশা পূৰণ কৰিব পাৰিব দূৰৰ আত্মীয়ৰ পৰা পোৱা সংবাদে গৃহসুখ বঢ়াব নতুন অতিথিৰ আগমনতো আজি পাৰিবাৰিক সুখ বাঢ়িব আপোনাৰ আজি হালধীয়া ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু এক সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ কৰ্কট ৰাখিলৈ স্বাস্থ্যজনিত কাৰণত যাতে আপুনি কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ বাবে সাৱধানতা ল'ব লাগিব আনহাতে অতিৰিক্ত কৰ্মৰ চাপ বৃদ্ধি আপোনাৰ অসন্তুষ্টিৰ কাৰণ হ'ব ছাত্ৰ ছাত্ৰীয়ে সামাজিক উন্নয়নমূলক কৰ্মত অংশগ্ৰহণ কৰি কলাত্মক আৰু সৃজনাত্মক কৰ্মৰ জৰিয়তে বিভিন্নজনৰ পৰা প্ৰশংসিত হ'ব প্ৰিয়জনৰ অনুপস্থিতি অহেতুক দুখৰ কাৰণ হ'লেও সংযোগত স্বাভাৱিকতা অক্ষত থাকিব আন কাৰোবাৰ বিবাহৰ আলোচনাই আজি অগ্ৰগতি পাব গৃহত গুৰুত্বপূৰ্ণ দিশত আপোনজনৰ সহযোগিতাত উপকৃত হ'ব অৰ্থ সমস্যা আপোনাৰ মনোকৰ কাৰণ হব পাৰে আপোনাৰ আজি ৰঙা ৰং আৰু ন সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হব এইবাৰ আমি আহো সিংহ ৰাশিলৈ কৰ্মক্ষেত্ৰত কোনো দিশত সফলতাৰ বাবে সহকৰ্মী বন্ধুৰ ওচৰত আপুনি আজি প্ৰতিশ্ৰুতিবদ্ধ হব পাৰে আনহাতে কোনো ব্যক্তিৰ আচৰণ আপোনাৰ দুশ্চিন্তাৰ কাৰণ হব শিক্ষাত এফালে আপোনাৰ সুখ্যাতি বাঢ়িব কিন্তু আনফালে অসৎ বন্ধুৰ সংগত কৰা কোনো কৰ্মই যাতে আপোনাৰ সন্মানত আঘাত নকৰে তাৰ প্ৰতিও লক্ষ্য ৰাখিব লাগিব ব্যক্তিগত সমস্যাসমূহে আপোনাক শাৰীৰিক আৰু মানসিকভাৱে ব্যস্ত ৰাখিব যদিও কম সময়ৰ বাবে হলেও প্ৰিয়জনৰ সংগত কিছু উন্নত সময় আপোনাৰ অতিবাহিত হব গৃহত কোনো আপোন ব্যক্তিক আজি আপুনি আৰ্থিক সহযোগিতা প্ৰদান কৰি সন্তুষ্টি লাভ কৰিব যদিও নিজৰ আৰ্থিক পৰিৱেশ নিম্নগামী হোৱাৰ আশংকা থাকিব সকলো দিশতে পাৰিবাৰিক সহযোগিতাই গৃহত এক উল্লাসৰ পৰিৱেশো সূচনা কৰিব আপোনাৰ আজি হালধীয়া ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ কন্যা ৰাশিলৈ কৰ্মৰ পৰিৱেশত আজি নিজৰ কৰ্মদক্ষতাৰ প্ৰমাণ কৰি আপুনি সন্তুষ্টি লাভ কৰাৰ লগতে জ্যেষ্ঠ বিষয়াৰ পৰাও প্ৰশংসিত হ'ব কিন্তু সকলো সময়তে স্বাস্থ্যৰ প্ৰতিও আপুনি আজি অধিক মনোযোগী হ'ব লাগিব শিক্ষাৰ্থীৰ অৰ্থ দ্ৰব্য আদি প্ৰাপ্তিত আশা পূৰণ হ'ব কিন্তু সন্মানৰ প্ৰশ্ন জড়িত থকা অপ্ৰীতিকৰ পৰিৱেশত প্ৰৱেশ নহবলৈ আপুনি সাৱধানতাও ল'ব লাগিব প্ৰিয়জনৰ কোনো শ্ৰেষ্ঠতম দিশ অকস্মাত আৱিষ্কাৰ কৰি আপুনি আনন্দিত হ'ব পাৰিব যদিও সংগপ্ৰাপ্তিৰ বাবে আপুনি সামান্য অপেক্ষা কৰিব লাগিব গৃহত পুত্ৰ কন্যাৰ বাবে ব্যয় বাঢ়িলেও আপোনাৰ সন্তুষ্টিও থাকিব দূৰৰ পৰা পোৱা কোনো সংবাদে আপোনাক সামান্য চিন্তিত কৰিব পাৰে কোনো আপোন ব্যক্তিৰ পৰামৰ্শই আপোনাক আৰ্থিক প্ৰতিষ্ঠাৰ আশা দিব আপোনাৰ আজি ৰঙা ৰং আৰু এক সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহো তোলা ৰাখিলৈ আন ব্যক্তিয়ে কৰা ভুলৰ ফলত যাতে আপুনি ক্ষতিগ্ৰস্ত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক আজি যান বাহনত ভ্ৰমণৰ সময়তো আপুনি স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগী হ'ব লাগিব দিনটো মানসিক ব্যস্ততাৰে আপোনাৰ আজি অতিক্ৰম হব কলা নৃত্য আদিৰ লগত জড়িত শিক্ষাৰ্থীৰ বাবে আজিৰ দিনটো উল্লেখযোগ্য প্ৰমাণিত হ'ব নিজৰ প্ৰতিভা আৰু দক্ষতাৰ প্ৰমাণ কৰি আনন্দিত হ'ব পাৰিব প্ৰিয়জনৰ অনুপস্থিতি আপোনাৰ দুখৰ কাৰণ হলেও পৰিৱেশ স্বাভাৱিক থাকিব কোনোবাই প্ৰিয়জনৰ সংগত কৰা ভ্ৰমণ আনন্দদায়ক হ'ব গৃহত মত বিভেদৰ ফলত পাৰিবাৰিক আনন্দ হ্ৰাস নাপাবলৈ আজি আপুনি যত্ন ল'ব লাগিব কিন্তু নতুন কোনো অতিথিৰ আগমন গৃহসুখৰ কাৰণ হ'ব আপোনাৰ আজি হালধীয়া ৰং আৰু ন সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু এক সংখ্যা অধিক অশুভ হব এবাৰ আমি আহোঁ বেছিকাখিলৈ কৰ্মৰ সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণ অক্ষতা থাকিলেও দৈহিক দুৰ্বলতাই মানসিকভাৱেও দুৰ্বল কৰি যাতে আপোনাৰ কৰ্ম পৰিৱৰ্তন নকৰাই তাৰ বাবে মনোবল বঢ়াওক শিক্ষাৰ্থীক সাহসিকতা নৈতিকতা আদিৰ বাবে কোনোবাই মনেৰে প্ৰশংসা কৰিব আপুনি নাজানিলেও আপোনাৰ সন্মান আৰু জনপ্ৰিয়তা বাঢ়িব প্ৰিয় ব্যক্তিৰ সংগত এটা সুন্দৰ দিন অতিবাহিত কৰাৰ ক্ষেত্ৰত আজি আপুনি নিজৰ কোনো অভ্যাস ত্যাগ কৰিব পাৰি আনন্দিত হ'ব আপোনাৰ আত্মবিশ্বাস বাঢ়িব গৃহত আপোনজনৰ স্বাস্থ্যৰ বাবে ব্যয় বৃদ্ধি আপোনাৰ অৰ্থ চিন্তাৰ কাৰণ হ'ব আনহাতে আজি ভোগবিলাসতো আপোনাৰ ব্যয় বাঢ়িব আপোনাৰ আজি পাতল হালধীয়া ৰঙাৰ ছয় সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰঙাৰ চাৰি সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহোঁ ধনুৰাশিলৈ উৎসাহেৰে দিনটো আৰম্ভ কৰিব পাৰিব সেইদৰে কম উন্নতিও থাকিব কিন্তু কোনো ব্যক্তিৰ পৰামৰ্শত কোনো গুৰুত্বপূৰ্ণ দিশত যাতে ভুল সিদ্ধান্ত গ্ৰহণ নহয় তাৰ প্ৰতি সতৰ্কতা গ্ৰহণ কৰক শিক্ষাৰ্থীয়ে ছেমিনাৰ বা তেনেজাতীয় যোজনাত অংশগ্ৰহণ কৰি নতুন সৎ বন্ধু সংগ্ৰহ কৰাৰ লগতে নিজকে নতুন জ্ঞান আৰু অভিজ্ঞতাৰে সমৃদ্ধ কৰিব পাৰিব কিন্তু জ্যেষ্ঠজনৰ সন্মুখত নিজৰ আচৰণৰ প্ৰতিও আপুনি আজি মনোযোগ বঢ়োৱা আৱশ্যক প্ৰিয়জনৰ সংগত দিনটো আনন্দময় কৰি গঢ় দিবলৈ আপুনি নিজৰ কোনো গুৰুত্বপূৰ্ণ কৰ্ম পিছলৈ থ'ব লগা হ'ব ইয়াত আপোনাৰ আৰ্থিক প্ৰশ্ন জড়িত থাকিব গৃহত অধিক ধন খৰচ কৰি কোনো সামগ্ৰী ক্ৰয় কৰি আপুনি আশা পূৰণ কৰিব পাৰিব পাৰিবাৰিক সুখো বাঢ়িব আপোনজনৰ শ্ৰেষ্ঠতম দিশ অকস্মাত আৱিষ্কাৰ কৰিও আপুনি আনন্দিত হ'ব পাৰিব আপোনাৰ আজি হালধীয়া ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু এক সংখ্যা অধিক অশুভ হ'ব এইবাৰ আমি আহোঁ মকৰ ৰাশিলৈ সামান্য অতিৰিক্ত কৰ্মৰ চাপ থাকিলেও সহকৰ্মী বন্ধু আৰু সহকৰ্মী বান্ধৱীৰ সহযোগ আজি আপোনাৰ লগত থাকিব আৰু সেইদৰে অগ্ৰগতি আৰু সন্তুষ্টিও থাকিব শিক্ষাৰ্থীয়ে সামান্য অসতৰ্কতাৰ ফলত মূল্যবান সামগ্ৰী নষ্ট নহ'বলৈ সাৱধানতা লওক আনহাতে বন্ধুৰ সংগত আপোনাৰ আজিৰ দিনটো আনন্দেৰে অতিবাহিত হ'ব ভুল বুজাবুজি বহত ৰোমাণ্টিক মনোভাৱসমূহ পৰিৱৰ্তন নহবলৈ আপোনাৰ আত্মবিশ্বাস বৃদ্ধিৰ প্ৰয়োজন দিনটো আপোনাৰ আজি উদ্বিগ্নতাৰে অতিক্ৰম হ'ব গৃহত আজি দিনটো আৰ্থিক লেনদেনত ব্যস্ত থাকিলেও শেষলৈ সমস্যাসমূহ সমাধান হোৱাৰ লগতে পুৰণা অসম্পূৰ্ণ সঞ্চয়সমূহতো আপুনি মনোযোগ দিব পাৰিব চমু পাৰিবাৰিক ভ্ৰমণত সুখ থাকিব আপোনাৰ আজি কলা ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু ন সংখ্যা অধিক অশুভ হ'ব এবাৰ আমি আহো কুম্ভৰাশিলৈ শাৰীৰিক দুৰ্বলতা আৰু বিভিন্ন ব্যক্তিগত সমস্যাই আপোনাৰ মনোবল হ্ৰাস নকৰিবলৈ আত্মবিশ্বাস বঢ়াব লাগিব অৱশ্যে বিভিন্ন দিশত সহকৰ্মী বন্ধু আৰু বান্ধৱীৰ সহযোগ আপোনাৰ লগত থাকিব বিভিন্ন কাৰণত শিক্ষাৰ্থীয়ে আত্মীয় চাপ সহ্য কৰিব লগা হ'ব পাৰে এনে মানসিক স্থিতিৰ দুৰ্বলতাৰ বাবে ঘনিষ্ঠ বন্ধুৰ লগত বিবাদ আদি নহবলৈ আপুনি সংযম বৃদ্ধি কৰা আৱশ্যক প্ৰিয়জনৰ সংগত দিনটো উৎসাহেৰে আপোনাৰ অতিক্ৰম হ'ব কিন্তু কোনোবাই সংযোগৰ বাবে অপেক্ষাৰ পৰিমাণ সামান্য বঢ়াব লাগিব গৃহসুখ বঢ়াবৰ বাবে আপোনাৰ বাক্য প্ৰয়োগত সাৱধানতা লোৱা আৱশ্যক কোনো সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত প্ৰবঞ্চকৰ কবলত নপৰিবলৈও লক্ষ্য ৰাখক আপোনাৰ আজি ৰঙা ৰং আৰু এক সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব শেষত আহোঁ আমি মীন ৰাশিলৈ কৰ্মৰ পৰিৱেশত আপোনাৰ কৰ্মদক্ষতা আৰু ক্ষমতাৰ প্ৰমাণ কৰি নিজে সন্তুষ্টি লাভ কৰাৰ লগতে জ্যেষ্ঠ বিষয়াৰ পৰাও প্ৰশংসিত হ'ব আপোনাৰ সুখ্যাতি আৰু মান বাঢ়িব শিক্ষাৰ্থীয়ে বিভিন্ন দিশত ঘনিষ্ঠ বন্ধুৰ সহযোগ আৰু পৰামৰ্শত উৎসাহিত হ'ব নতুন সহপাঠীৰ লগত সু সম্পৰ্ক স্থাপন কৰি আপুনি সৎ বন্ধুৰ সংখ্যা বঢ়াব পাৰিব প্ৰিয়জনৰ সৌভাগ্যৰ সংবাদে আপোনাকো এটা সুন্দৰ দিন আজি উপহাৰ দিব কাৰোবাৰ বিবাহৰ আলোচনাই আজি অগ্ৰগতি লাভ কৰিব গৃহত আপোনাৰ ব্যয় বাঢ়িলেও বিভিন্ন সমস্যা সমাধান কৰি পাৰিবাৰিক সুখত সুখী হ'ব আৰ্থিক উন্নতিও আপোনাক আৰ্থিক প্ৰতিষ্ঠাৰ আশা দিব আপোনাৰ আজি হালধীয়া ৰং আৰু ন সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আপোনালোকক অনুৰোধ কৰোঁ যে এনেধৰণৰ ভিডিঅ'সমূহ সহজতে আৰু সৰ্বপ্ৰথমে পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বিলটো অন কৰি অল বুটামটো চিলেক্ট কৰি ৰাখক ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি তোলাত আমাক সহযোগ কৰক আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম আপোনাৰ আজিৰ দিনটো সুস্থিৰ সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মঙ্গলময় হোৱাৰ কামনা কৰিলোঁ I know what.